ছোৱালী চোৱা মাৰিলে ভাল লাগে, হাতখন লাগে, কমচে কম গালৰ হাতখনটো লাগিব নে কিবা এটা বহুদিন, তাৰপিছত গামখন নোধোৱা চাগে ন, তাৰপিছত যেতিয়া চৰটো মাৰে হাতত গালত মানে হাতখন লাগি যায়। দিবলৈ দাদা আপোনাৰ মোৰ বেছি পইচা নাই, 150 টকা, 150 টকা আছে দাদা, এম পি এছ মই কৰিব লাগিব, এইটো অৱধি নকৰিলে কেনেকৈ হ'ব। থেংক ইউ ছ' মাছ দাদা, থেংক ইউ। নহয় চব মিক্স আছে দাদা, থেংক ইউ ছ' মাছ, মই খাই বেয়া পাওঁ আৰু মাছ। নমস্কাৰ, মই পৰমা গগৈ। লাহে লাহে কেলে কৈছোঁ কম মানে, বহুত আগত বহুত স্পীড কৰে, বহুত স্পীড কৰে বুলি, কিন্তু কিয় মানে স্পীড ওলাই যায় উপায় নাই। বাকী এতিয়া মই আছোঁ যেতিয়া বিয়াতে আছোঁ মানে এতিয়া বৰ্তমান, আৰু অলৰেডি আপোনাক এটা মই দিলোঁ নমতা বিয়া, আপোনালোকে চাই বহুতে কমেণ্ট কৰা নাই, কিন্তু কমেণ্ট কৰি কওক কেনেকুৱা লাগিছে, ভাল পাইছে নে বেয়া পাইছে নাজানো, কমেণ্ট কৰি কওক। আৰু আজি মানে এটা যিসকল মানে কিছুমান চেলিব্ৰিটি ইয়াত আহিছে বহুতখিনি, যাক যাক পাৰোঁ মানে অলপমান অলপমান প্ৰেংক কৰিবলৈ চেষ্টা কৰিম, গতিকে বলক ভিডিঅ' চাওক আৰু এনজয় কৰক। বলক কোনে আহিছে, বিবেক দা ভালনে? ভাল ভাল ভাল। এই কোনটো খাই বেছি ভাল লাগিলে দাদা, মই গোটেইখিনি লৈ আহিলোঁ মানে। তুমি হেৰি কৰা, মাটনটো ভাল আছে এইটো ন? না মাটনটো টেষ্টি আছে, মাটনটো এইটো ভাল লাগিছে ন, এইটো এইটো এক নম্বৰ হৈছে। বাকী দুই নম্বৰ কোনো দাদা? এই দুই নম্বৰটো তুমি এই পোলাও ভাল আছে, পোলাও মাংসই মই খাইছোঁ, বাকী আপুনি বিয়া পাতিলে ন দাদা? এই মোৰ মানুহ অঁ নামাতিলে দাদা, এংগেজমেণ্ট হৈছে, ৰিং চেৰেমনি, বিয়াত মাতিম আৰু, অঁ আহিব লাগিব। থেংক ইউ ছ' মাছ দাদা, আপোনাৰ মানে বিয়া এড্ৰেছটো কৈ দিব নি? মোৰ ঘৰ যোৰহাট। যোৰহাটত নি ঘৰ? অঁ গমেন পাই। এনেই ডেটটো কিমান লৈছে? ডেটটো ডেটটো এতিয়ালৈকে আমি লোৱা নাই, ডেট ল'লে মই জনাম নিশ্চয়। মানে ফেচবুক চেচবুক ক'ৰবাত দি দিব দেই দাদা, মানে ক'ৰবাত দিলে মই খবৰটো পালে হৈ যাব। থালিখন ভাল লাগিছে, থেংক ইউ ছ' মাছ দাদা, থেংক ইউ। নন ভেজ থালি নহয়, চব মিক্স আছে দাদা, মিক্স আছে। বাইদেউ ইয়াত কোনোবা আছে নেকি বাইদেউ? নাই। অঁ বহিব পাৰিম নে বাইদেউ? থেংক ইউ ছ' মাছ বাইদেউ। আপোনাক বাইদেউ ক'ৰবাত দেখিছোঁ দেখিছোঁ লাগিছে, মোক সপোনতো দেখা নাই, ক'ত দেখিছোঁ পাহৰি গৈছোঁ। গানত দেখিছোঁ চাগে। অঁ আপুনি গান গায় ন? অঁ অঁ। বাকী তোমাৰ ঘৰ? মোৰ ঘৰ ইয়াতে। আপোনাৰ ঘৰ? গোলাঘাটত। গোলাঘাট। আপোনাৰ ঘৰ? মোৰ গুৱাহাটী। গুৱাহাটীত? মানে গুৱাহাটী মানে বাহিৰতে চাৰিআলি, কিন্তু গুৱাহাটীত থাকোঁ। মানে মই আনকালে ইয়াত মানে আপোনাৰ হাফ পেণ্টৰ গেঞ্জি পিন্ধি আহোঁ মানে, আজি মানে ছোৱালীটোলৈ আহিছে নাই, সেইকাৰণে ধুনীয়াকৈ আহিছোঁ মানে ইমপ্ৰেছ কৰিব। আপোনাৰ বিয়া বাৰু হ'ল নেকি? আপোনাক আপোনাক ইমপ্ৰেছ কৰিব পাৰিম নেকি? নাই হোৱা নাই, খালি ইমপ্ৰেছ মই। নহয় মই বাইদেউ কৰাই নাই এতিয়ালৈকে ইম্প্ৰেছ, আপোনাক কৰিলে হ'ব ইম্প্ৰেছটো, কৰিলেতো আপুনি হ'বই 100% চিয়'ৰ। মানে নিজে ট্ৰাই কৰি চাম ইম্প্ৰেছ হ'বলৈ তোমাৰ লগত। নাই ইম্প্ৰেছ মই কৰিব লাগিব, এইটো অৱধি নকৰিলে কেনেকৈ হ'ব। আহিছে বাইদেউ, ইম্প্ৰেছ হৈছে চাগে নিশ্চয় নাই, হাঁচিটো হাঁচিটো ফচি বুলি কয় যে, হয় নাই? কিবা হৈছে নেকি বাইদেউ? কিবা মানে কিবা ক'ৰবাৰ পৰা কেমেৰা কৰি আছে নেকি বাৰু? মোৰ লাজতে ৰঙা চিঙা পৰি গৈছে। মানে চোৱা হ'ল, ভয় নকৰোঁ মই কেতিয়াও, মাজে মাজে খাই থাকোঁ এটা দুটা, ভাল লাগে, ছোৱালী চোৱা মাৰিলে ভাল লাগে, হাতখন লাগে, কমচে কম গালৰ হাতখনটো লাগিব নে কিবা এটা বহুদিন, তাৰপিছত গামখন নোধোৱা চাগে ন, তাৰপিছত যেতিয়া চৰটো মাৰে হাতত গালত মানে হাতখন লাগি যায় ন, বহুদিন মুখখন নোধোৱা চাগে ন, মানে কিয় মোৰ ধুবলগীয়া হৈ যায় মানে, মই ডেইলি খাই থাকোঁ নহয়, প্ৰায়ে খাই থকা হৈ যায়, সেইকাৰণে আচলতে খাই থাকোঁ মাজে মাজে। আপুনি মাৰিব নি চৰ বাইদেউ? নাই নামাৰো, ইমান ইমান মানে ধুনীয়া ল'ৰাটো কেনেকৈ, থেংক ইউ ছ' মাছ, আপুনি ইম্প্ৰেছ হৈছে গম পালোঁ, দেখিছে আপোনাক কেনেকৈ ইম্প্ৰেছ কৰিলোঁ মই। আপুনি বয়ফ্ৰেণ্ড নেকি? ভাইটি হয়? ভাইটি হয়? এই ভাইটি হ'লে ভুল নাম্বাৰ দি দিবা নহয়, ফোনটো লগা নাই, বেলেঞ্চ নাই আচলতে মোৰ ভাগত যে, সেইকাৰণে আচলতে ৰিচাৰ্জ কৰিব পৰা নাই। হয় আপোনাৰ নাম্বাৰ হয়? থেংক ইউ, মেছেজ কৰিম দিয়ে মই এই হোৱাটছএপত। ঠিক আছে।
যিটো মেছেজত আপোনাৰ আই লৈ বুলি যাব গম পাব মই দিছোঁ বুলি আপোনাৰ হেৰি সিং সিং মানে সিং সিং সিংগাৰ বুলি কয় ন মানে এক্ট্ৰেছবোৰ কি বুলি কয় মানে ধৰি লওক মতা মানুহ এজনে গালে সিংগাৰ বুলি কয় মাইকী মানুহ কি বুলি কয় কি বুলি চাৰ্চ কৰিলে পাম মই হেৰি ফেচবুকত দীপান্বিতা ডেকা দীপান্বিতা ডেকা ভনীয়েক নেকি নহয় ন ভাল লাগিলে যদি কৰোঁ মানে যিহেতু সজনে হয় মই গোটেইখিনি গুচিয়ে যাবগৈ খোৱা একো লাভেই নহ'ব তেতিয়া খাই যাব পাৰিব অঁ পাৰিম পাৰিব কাৰণেতো লৈছে সেইটো বুজিব লাগে আপুনি মই ইম্প্ৰেছ হ'লগৈ নহয় এতিয়া থেংক ইউ ছ' মাছ মই খাই বেয়া পাওঁ আৰু মাছ মানে কি ৰুমত কাৰেণ্ট বহুত থাকে নে লাগি দিয়ে মানে সেইকাৰণে খাবলৈ বেয়া পাওঁ এতিয়া ইমান কেয়াৰ লৈছা বিয়া পাছতো কিমান কেয়াৰ ল'বা ঠিক আছে ভাল লাগিছে আৰি মাছ খাব পাৰা কল মাছ খাব পাৰা কাই নাথাকি তুমি মোক দি থাকিবা হা অহনিবা মই বনাই বনাই দিম অহনিবা আপুনি আপুনি কৈছে এতিয়া তুমি বুলি মাতে পাৰিম নহয় অঁ ঠিক আছে তা বয়সটো কিমান তোমাৰ মই পিছতো আকৌ মানে কিয় মোক মায়ে কৈছে মানে যে বুঢ়ী ছোৱালী বিয়া নাপাতিম বয়সটো সুধিহে বিয়া পাতিম মানে মোকো ডাঙৰ হ'লে ল'ৰা মানুহ বয়স সুধিব নাপায় আপোনাৰ ক'লে জন্ম জন্ম চন্দ্ৰ কিমান আপোনাৰ সেইটো কওক টেন মোৰ 2023 চন জন্ম হৈ আহিছো অঁ সোনকালে ডাঙৰ হ'লে হাইব্ৰিড চাগে আপুনি পুৰি খাই ভাল পায় নে পুৰি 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 খাওঁ বাট এতিয়া খাব মন নাই অঁ আজি মানে আহোঁতেও খাইছিলোঁ ৰাতিপুৱা অঁ মানে মোৰ হৃদয়খনো বহুত ছোৱালী এনেকৈ পুৰি থৈ গ'ল মানে হয় নেকি সেইকাৰণে তুমি বেছিকৈ পুৰি খাইছা ন আপুনি পিঁয়াজ খাইছে নেকি পিঁয়াজ খালে খং উঠে নাখাব বেছিকে খং উঠিলে পাছত মোৰে দিগদাৰ হ'ব নহয় কেবি বিয়াৰ পাছত কেবি মাৰি দিব পিছত গালে হয় নাই ক'লে হ'ব আপোনাৰ খাই হৈ গ'ল নি অঁ ঠিক আছে লগ পাম নিশ্চয় লগ পাম এতিয়া লগ পাবই লাগিব ভৱিষ্যতে মই কথা এটা কওঁ দাদা মানে কি হয় আপুনি আছো যে অলপ ভাল নেকি ন প্ৰেণবাজি এই তেখেতৰ লগত ফটো এখন মাৰিব পাৰিম নি বাৰু মাৰি দিব নি আপুনি মানে মোক পইচা দাদা পইচা দিবলৈ দাদা আপোনাৰ মোৰ বেছি পইচা নাই 150 টকা 150 টকা দাদা মেছেজটো আই এল অ' ভি ই ৱাই অ' ইউ বুলি দিম অঁ খাদ্য খাদ্য মিঠাই খাব মই চেনি দিছোঁ জানো মই গুঁহে দিওঁ মই আচলতে গুড় আৰু ৰসগোল্লা দিওঁ মানে চেনি নিদিওঁ ইমান
ভাল লাগিলে মই আচলতে ইউটিউবত ভিডিঅ' বনাওঁ, ধেমালি ভিডিঅ' বনাওঁ, মই প্ৰেংক ভিডিঅ' বনাওঁ মানে আপোনালোকৰ লগত ধেমালি কৰিলোঁ একদম বেয়া নহ'ব দেই। আপোনাৰ চাইছোঁ মই ভিডিঅ' চাইছোঁ, এই লাষ্ট ৰিচেণ্টলি ছবিক এটা কৰিছে যে এটা ভিডিঅ'টো চাইছোঁ মই, ছবিক চিনি পাওঁ লগৰ হয় তেনেকৈ, মই ইউটিউবতে ভিডিঅ' বনাওঁ মানে। মোৰ নাম ভাইল পি জি বা ডিমু প্ৰেংক বুলি চালে পাব, নহ'লে নমতা বিয়া বুলি চাৰ্চ কৰিলেও পাব মানে, চাবগৈ সেইটো ভিডিঅ' পাব ইউটিউবত দিব পাৰিম নে প্ৰব্লেম নাই, ঠিক আছে বেয়া নাপাব দেই একদম। অঁ বেছি চেলিব্ৰিটি নেপালোঁ মানে কামোৰ দিবলৈ, মানে কি হৈছে আপোনাৰ আমি খোৱা জেগাতহে মেইনলি কামোৰ দিলোঁ, বেলেগ ঠাইত কামোৰ নিদিলোঁ, বাকী যি কি নহওক ভিডিঅ'টো চাগে নহ'লে জনাবলৈ একেবাৰে নেপাহৰিব। ত' ঠিক আছে, আজিলৈ মানে নেক্সট কেনেকুৱা ধৰণৰ প্ৰেংক লাগে আপোনালোকে প্লিজ কমেণ্ট কৰি কওক, কেনেকুৱা প্ৰেংক লাগে কওক, তেতিয়া আহিব মজা মজা প্ৰেংক। আজিকালি মানে বহুত প্ৰেংক বনাই দিলোঁ, ভাবি পোৱা নাই যে কি বনাম কি বনাম, গতিকে সোনকালে যাওক কমেণ্ট এটা কৰক কেনেকুৱা প্ৰেংক লাগে। ঠিক আছে, আজিলৈ ইমানে, নেক্সট এটা মজা ভিডিঅ' লগ পাম, তেওঁলোকে বাই বাই, থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দিলে চোৱাৰ কাৰণে, থেংক ইউ, বাই বাই। আৰু ইনষ্টাগ্ৰাম মেছেজ কৰিব পৰমা 32 বুলি আছে, নোৱাকে নাথাকিব।